Rice Tom Tomor Pot Dehitoka, hey, picking with a Maldu Hugel PVC Pannnel. Hey, Dimpu is a rumor the Logasle, Mosa, Dunia, the Hibokane, Tom Moelo Hisuita, Mueta, rumor, Econ, Wallet Logabokane. Welcome, man, guys, from Mamorequa, Paporequa, Pekur type work, Kiraki Hoguese, Zitu, Apnalco, Korotu Sage, Hoy, Eto Sauk, Decapase, Aru Ezitu Bostu Hose, Bahiro Falemane, welcome, Panipur Hegel, Panipura follow, Hilu Hose, no proper Toloke, Hilu were followed, if you don't follow, Pekur. If Panito and absorb with a welcome and a Panito Punida, Tapolo de Vecur who is it? One passes. Are it easy to Vecur who is a year? Solution to Kyoto Nike Kurula is it to solution. Scientist, doctor, engineer, Lord Kotapatilo, last of final coils and knife, PVC Pannnel Logable, count tiles logalo, infuser mana, leak whipple, Vecur who are sans tagge. One passes, Aruzodi yate, color going to color to come in as an air, Aritia, as of the white color panel, Aru brown color panel, Mana Duta color panel and so. দেখাই আছো বেলে বেলে কালার পাই তো সব হোয়াইট কালার আর এফলে এটা আছে ব্রাউন কালার হোয়াইট আর ব্রাউন মিক্স কই নি মানে অলপ ডিজাইন হবো দেখিবলে ভাল লাগিব তো এই সব ব্রাউন কালার দেখিলে তো এটো কালার দিছে আর এটো কালার দিছে তো এতিয়া দুইটা কালারৰ প্যানেলটো হেয়া দেখিছে প্রথম ব্রাউন কালারটো লগাইছে তার মানে ব্রাউন আর হোয়াইট মিক্স কই পেলে গুটে ওয়ালখনতে এনেকে ওয়ান বাই ওয়ান লগাম আর মাঝত জয়েন থাকিব আর এটো স্ক্রু দি পেলে মানে ফিটিং কই দিব কেনে কে দিব মই দেখাই দি আছো সাই রাখক কেনেবা আর ফিনিশিং লাগিব সাই রাখক না আর এবিলাক অ্যালুমিনিয়ামৰ চ্যানেল হয় মানে যদি ওয়ালখনত আপুনি প্লাস্টার করা নাই তেতিয়া আপুনি এই চ্যানেল বিলাক লগাই পেলে তার উপর আপুনি এই প্যানেল বিলাক লগাই দিওক আর যদি ওয়ালখন প্লাস্টার করা আছে পুটিন কাটা আছে তেতিয়া এই চ্যানেল বিলাকৰ প্রয়োজন নাই আর এটো মেইনলি মানে যেতিয়া উপর মানে এখন সিলিং বনাব পারে এই পিভিসি দি পেলে তো সিলিংৰ ক্ষেত্ৰত মানে প্রয়োজন হয় পিভিসি প্যানেল বিলাক আপোনালোকে ঘর প্লাস্টার নকৰাকে লগাব পাৰিব দিওক এইবোৰ চ্যানেল দেখিছে সব অ্যালুমিনিয়ামৰ সেই চ্যানেলবোৰ লগাই দিব ওয়ালৰ চাৰিওফালে দি পেলে ধুনিয়াকে লেবেলিং কৰি লব কৰি লৈ পেলে এইটো প্যানেলটো মানে তাত ডাইৰেক্ট চুপকাই দিব তো ৰঙৰ খৰচ প্লাস্টাৰৰ খৰচ মিস্ত্ৰীৰ খৰচ সব Cross pass the wall. Come by sir. So it is. Lagao pare apna loge. To itia hisab ready, mystery ready. To Baba Biswakumar naamlo amar potham phuta tu kori bola gaya. Bhaiya pura kori dia. তো এনেকৈ মানে ইখন পেনেলৰ লগত সিখন পেনেল পুৰা জয়েন দি দি এনেকৈ ফুটা কৰি কৰি মানে ইয়াতে স্ক্রু দি পেলে ফিটিং কৰি কৰি গৈ থাকিব আৰু যিবোৰ জয়েন বিলাক দি আছে জয়েন বিলাক কি ধৰণে সুন্দৰকৈ মাৰিব মই আগতে এবাৰ কৈছোঁ আকৌ এবাৰ মই আপোনালোকক সুন্দৰকৈ দেখাই দি আছোঁ আৰু ইয়া সব স্ক্রু বিলাক দিছে খুব সুন্দৰকৈ কচি দিব মানে এটো সম্পূৰ্ণ সেফ হয় ইয়াতে কোনো প্ৰবলেম নাই মানে আৰু এখন আপোনাৰ ধুনীয়াকৈ পানী দি পেলাই আপুনি ৱাশ্বিং কৰি দিব পাৰিব যদি লেতেৰা হয় পানী দি ধুনীয়াকৈ চাফ চিকুণ কৰি দিব পাৰিব আৰু সব স্ক্রু দি ধুনীয়াকৈ পানী দিছে আৰু জয়েন বিলাক কেনেকৈ মাৰিব মই দেখাই আছোঁ তো ইয়া সাউক দেখিছে হলপ হলপকে লগাই লগাই গৈ আছে সাউক তে বগাখন আৰু ব্ৰাউনখনৰ মাজত এটা জয়েন আছে এই জয়েনটো দেখিছে নে এই জয়েনটো সাউক এই জয়েনটো দেখিছে ইয়াতে আপুনি মানে ইখন সিখনৰ ওপৰ উঠি যাব মানে এটা ধুনিয়াকে এটা সোমাই যাব তো ইয়াতে কোনো মানে গেপ সেপ আপোনালোকে ধৰিব নোৱাৰে আৰু ইয়া সাউক পুৰা 50% হৈ গৈছে আৰু 50% বাকী আছে আৰু বাহিৰ সাউক পুৰা আন্ধাৰ হৈছে কিন্তু ৰাতি হলেও আজি কাম কমপ্লিট কৰিব লাগিব না ভাই আজি কৰি যাব ন আজি কাম কমপ্লিট কৰিবই মানে দাদাহঁতে পিছফালে চাওক এখন দেখিছে কমপ্লিট হৈ গ'ল আৰু এতিয়া চাওক বাজিছে 10:50 মানে প্ৰায় ৰাতি 11:00 ন আৰু দাদাক বহুত বহুত ধন্যবাদ দিছোঁ একেদিনাখনে মানে দাদাই গোটেই কামখিনি কমপ্লিট কৰি দিছে আৰু কামটো কেনেকুৱা লাগিছে আপোনালোকে এবাৰ জনাওক আৰু সকলোতকৈ ডাঙৰ প্ৰশ্নটো হ'ল যে এই গোটেই কামটো কৰোঁতে পইচাটো কিমান লাগিব আপোনালোকে যদি লগাব বিচাৰে মানে চাওক এইটো স্কোৱাৰ ফুট চিষ্টেমত হয় ন দাদা এতিয়া আমাৰ মানে কি হৈছে মই নগাঁৱত লগাইছোঁ মানে ধৰক 130 টকাৰ পৰা 150 টকাৰ ভিতৰত স্কোৱাৰ ফুট পৰি যায় আপোনালোকে অসমৰ যিকোনো ডিষ্ট্ৰিক্টতে নলগাওক কিয়নো 130 টকাৰ পৰা 150 টকাৰ ভিতৰত পৰিব আপোনালোকে খবৰ কৰক ওচৰ পাজৰ যিমান যি আছে দোকানত মানে আৰু মই দাদাৰ নম্বৰটো দি দিম যদি কোনোবাই বিচাৰে তো দাদাক ফোন কৰিব পাৰে আৰু দাদাই গৈ ঘৰত লগাই থৈ আহিব তো চাওক বস্তুটো দেখিছে ইয়াতে কমপ্লিট হৈ গ'ল এতিয়া আৰু ৰাতি 11:00 হ'ল দাদাহঁতক ভাত পানী খুৱাব এতিয়া ঘৰলৈ পঠাই দিওঁ আপোনালোকৰ ভিডিঅ'টো লাইক এটা কৰি দিয়ক আৰু কমেণ্ট এটা কৰি পেলাই জনাওক কেনেকুৱা পাইছে ঠিক আছে তো আজিলৈ বাই